Namaskar. Turning point of Shagotam studio at Ritusmita. Covid পৰিস্থিতিৰ মাজতে অনুষ্ঠিত হ'ব দুৰ্গা পূজা পূজা সম্পৰ্কে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ নতুন এছপি সম্পূৰ্ণ মাংগলিক নীতি নিয়মৰে পূজা পালন কৰিবলৈ আহ্বান মুখ্যমন্ত্রী ডক্টৰ শর্মা মা দুৰ্গাৰ আগমনক লৈ উৎসাহ উদ্দীপনা সমগ্ৰ অসমবাহিৰ মাজত কিন্তু কোভিড প্ৰটকল মানি দেৱী দুৰ্গাক আদৰিবলৈ কেনেদৰে সাজু হৈছে পূজা সমিতি তথা ভক্ত প্ৰাণৰাইজ এই সম্পৰ্কে চাওহক আমাৰ এই বিশেষ প্ৰতিবেদন শারদীয় দুর্গোৎসব হবলৈ মাজত মাথো কেইটামান দিন মা দুৰ্গাক আদৰিবলৈ সাজু ভক্ত প্ৰাণৰাইজ ইয়াৰ মাজতে প্ৰকাশ পালে চৰকাৰৰ নতুন এছপি নিশা ন বজাৰ লগে লগে সামৰিব লাগিব পূজা পূজা সমিতিয়ে ল'ব লাগিব প্ৰশাসনৰ অনুমতি আয়োজন কৰিব নোৱাৰিব কোনো সাংস্কৃতিক অনুষ্ঠান পুৰোহিতৰ লগতে সমূহ বিষয়ববীয়াই ল'ব লাগিব ভেকচিন দৰ্শনাৰ্থীয়ে দেখুৱাব লাগিব ভেকচিনৰ প্ৰমাণ পত্ৰ পূৰ্বৰ দৰে সৃষ্টি কৰিব নোৱাৰিব মেলা সদৃশ পৰিৱেশৰ কিন্তু এনে কঠোৰ নীতি নিৰ্দেশনাৰ পিছতো পূজা উদযাপনৰ বাবে সাজু পূজা সমিতি ভক্তগণ ৰাইজ কোভিড নীতি অনুসৰি মা দুৰ্গাক আদৰিবলৈ সাজু সমগ্ৰ ৰাজ্যবাসী কামনা কৰিছে মা দুৰ্গাই যেন কোভিড মহামাৰীক নাশ কৰি পূৰ্বৰ অৱস্থা ঘূৰাই আনে কিন্তু পূজা উদযাপনৰ ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা কৰিছে সেয়া উল্লেখনীয় হ'ব বাকী আছে তেতিয়া নিৰ্দেশ আহিব তেতিয়া আমি কিন্তু এছ অ' পিত আছে লিখা যেনেকুৱা ভেকচিন কৰোণা ভেকচিন বাধ্যতামূলক ক'ভিড প্ৰট'কল যোনটো আছে সেইটো নিয়মটো চবেই মানিব লাগিব লগতে আমাৰ যিমান পুলিচ ফ'ৰ্চ দিয়া যাব চৰকাৰে যেতিয়া এছ অ' পি দিছে সেইটো এছ অ' পি মতত চবেই যদি মানি চলে তেতিয়াহ'লে প্ৰব্লেম নহয় চবেই ভালদৰে পূজা কৰিব পাৰিব চাব পাৰিব চবেই মাস্ক ইউজ কৰক ডিষ্টেঞ্চ ইউজ কৰক কেতবোৰ নীতি নিৰ্দেশনাৰ মাজেৰে অসমৰ ভক্তপ্ৰাণ ৰাইজে হেঁপাহৰ দুৰ্গা পূজাটি কেনেদৰে উদযাপন কৰিব সেয়া লক্ষণীয় হৈ পৰিব ভিডিঅ' জাৰ্নেলিষ্ট ধন সিং টেৰাঙৰ লগত পম্পি গগৰ সৈতে মই কংকনা গোস্বামী টাৰ্ণিং পইণ্ট গুৱাহাটী